পি এম কিষাণ সন্মান নিধি যোজনাৰ অধৰণয় কিস্তিৰ দুই হাজাৰ টকা অহা পাঁচ অক্টোবৰ তাৰিখে সোমাব এতিয়া আপোনালোকে যাতে এই দুই হাজাৰ টকাটো অতি সহজতে কোনো ধৰণৰ সমস্যা নোহোৱাকৈ আপোনাৰ বেংক একাউণ্টত আহে তাৰ বাবে কিন্তু আপুনি আগতীয়াকৈ পাঁচটা কাম কৰি ৰাখিব লাগিব তো কি কি কাম কৰিব লাগিব ভিডিঅ'ৰ মাধ্যমে আপোনালোকে জানিব পাৰিব সেই আপোনালোকে ভিডিঅ'টো সম্পৰ্ক কৰি চাব ইয়াৰ লগতে যদি আপোনালোকে ৰেগুলাৰলি টকাটো পাই আছে তেনেক্ষেত্ৰত আপোনালোকে কি কৰিব লাগিব বা আপোনাৰ এটা দুটা কিস্তি বা চাৰি পাঁচটা দহটালৈকে কিস্তি লাভ কৰিছে এতিয়া কিস্তি পোৱা বন্ধ হৈ গৈছে তেনেক্ষেত্ৰত আপোনালোকে কি কৰিব লাগিব মাধ্যম আপোনালোকে সকলো বিষয়বস্তু জানিব পাৰিব আৰু আপোনালোকে যাতে ৰেগুলাৰ টকাখিনি আগতে পাই থাকে তাৰ বাবে আপোনালোকৰ বাবে ভিডিঅ'টো খুবেই হেল্পফুল হ'ব আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ কৰি চাব ভিডিঅ'টো ভাল পালে নিছিল লাইক আকৌ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো যদি আপুনি ফেচবুক চাই আছে পেজটো ফ'ল কৰি শ্বেয়াৰ মাৰিবলৈ পাহৰি নাযাব চাওক চ'ৰ ভাৰণে ক'ল কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা কিন্তু এখন ন'টিফিকেশ্যন জাৰি কৰিছে আৰু য'ত নেকি উল্লেখ কৰা আছে যে আপোনালোকে কি কি কাম আগতীয়াকৈ ৰাখিব লাগিব যাতে আপোনালোকৰ টকা পোৱাত কোনো ধৰণৰ অসুবিধা নহয় বা আপোনালোকে ৰেগুলাৰলি টকাসমূহ লাভ কৰি থাকে এতিয়া মই আপোনালোকক মোবাইলৰ জৰিয়তে দেখুৱাইছোঁ যে আপোনালোকে কোনসমূহ কাম আগতীয়াকৈ কৰি ৰাখিব লাগিব কি হৈছে পি এম কিষাণ সন্মান নিধি আঁচনিৰ সুবিধা লাভ কৰিবলৈ আপোনালোকে কিছুমান কাম কৰিব লাগিব তো কি কি কাম কৰিব লাগিব ইয়াতে কিন্তু উল্লেখ কৰা হৈছে এইবোৰ কথা মনত ৰাখিব তো কোনকেইটা মনত ৰাখিব লাগিব ইয়াতে চাওক কোৱা হৈছে প্ৰথমতে চাওক প্ৰথম যিটো আছে ইয়াতে কোৱা হৈছে আধাৰ কাৰ্ডৰ সৈতে আপোনাৰ বেংক একাউণ্ট লিংক কৰি ৰাখক অৰ্থাৎ আপোনাৰ যিটো বেংক একাউণ্ট দিয়া আছে পি এম কিষাণ সন্মান নিধি যোজনাত সেই বেংক একাউণ্টৰ সৈতে আপোনাৰ আধাৰ কাৰ্ডখন লিংক কৰি ৰাখিবলৈ কোৱা হৈছে তাৰপিছত কৈছে বেংক একাউণ্টৰ অৱস্থাৰ সৈতে আপোনাৰ আধাৰ বীজ পৰীক্ষণ কৰক আৰু আপোনাৰ বেংক একাউণ্টতে আধাৰ কাৰ্ডখন লিংক হৈ আছেনে সেইটো চেক কৰিবলৈ কোৱা হৈছে তাৰপিছত কৈছে আপোনাৰ আধাৰ বীজমুক্ত বেংক একাউণ্ট আপোনাৰ ডিভিডিৰ বিকল্প সক্ৰিয় কৰি ৰাখক আৰু আপোনাৰ ডি বি টি কিন্তু সক্ৰিয় অলৰেডি হৈ থাকিব যদি আপোনাৰ আধাৰ কাৰ্ডখন লিংক কৰা হয় তাৰপিছত কৈ আছে আপোনাৰ ই কু আই চি সম্পূৰ্ণ কৰক আৰু আপোনাৰ যদি ইউকাই চি কৰা হোৱা নাই অৰ্থাৎ আপোনাৰ পি এম কিষাণৰ যদি ইউকই চি কমপ্লিট কৰা হোৱা নাই তেনেক্ষেত্ৰত আপোনালোকে পি এম কিষাণৰ ই কু আই চি টো কমপ্লিট কৰক তাৰপিছত এতিয়া কৈছে পি এম কিষণৰ প'ৰ্টেলত আপোনাৰ অৱস্থা জানি লওক মডিউলৰ অন্তৰ্গত আপোনাৰ আধাৰ হিচ আধাৰ বীজ সিঁচাৰ অৱস্থা পৰীক্ষা কৰক আৰু আপোনাৰ পি এম কিষাণ যিটো প'ৰ্টেল তাতে আপোনাৰ আধাৰ কাৰ্ডখন লিংক হৈ আছে নাই সেইটো আপোনালোকক চেক কৰিবলৈ কৈছে ইয়াৰ উপৰিও আৰু ইয়াতে কি কৈছে কিষাণ সন্মান নিধি তেওঁলোকৰ একাউণ্টত উপস্থিত হ'লে আকৌ এবাৰ হাঁহিৰ কৃষকসকলে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি যোজনাৰ ওঠৰতম কিস্তিৰ সুবিধা লাভ কৰিবলৈ আপোনালোকে কি কি কৰিব লাগিব ইয়াতে কোৱা হৈছে সম্পূৰ্ণ ই কে আই চি অৰ্থাৎ আপোনালোকে ই কু আই চি সম্পূৰ্ণ কৰিব লাগিব তাৰপিছত এতিয়া কৈছে আধাৰ সৈতে আপোনাৰ বেংক একাউণ্টৰ লিংক কৰক এণ্ড ভূমি ৰেকৰ্ড পৰীক্ষা কৰক অৰ্থাৎ আপোনালোকৰ যিটো নেকি লেণ্ড চিডিং আপোনালোকে সেইটো ঠিক আছে নাই এইসমূহ আপোনালোকক চেক কৰিবলৈ কৈছে আজি আপোনাৰ ই কু আই চি সম্পূৰ্ণ কৰক আগতীয়াকৈ কিস্তিৰ সুবিধা লাভ কৰিলে আপোনালোকৰ কিস্তিটো লাভ কৰিবলৈ কিন্তু আপোনালোকে কি কৰিবলৈ কৈছে আপোনাৰ ই কু আই চিটো কমপ্লিট কৰিবলৈ কৈছে তাৰপিছত আৰু নতুন যিটো নটিফিকেশ্যন ইয়াতে কৈছে অৰ্থনৈতিক সুৰক্ষা আৰু সন্মান প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি আঁচনিৰ পৰিচয় মাননীয় প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কি কৰিব কিষাণ সন্মান নিধি যোজনাৰ দ্বাৰা অৰ্থন কিস্তিৰ বদলি ন দশমিক পাঁচ কোটি হিতাধিকাৰীৰ কৃষকৰ বেংক একাউণ্টলৈ বিশ হাজাৰ কোটি টকাৰ ধন হস্তান্তৰ কৰা হ'ব পাঁচ অক্টোবৰ দুহেজাৰ চৌব্বিছ তাৰিখে কিন্তু এই টকা ট্ৰেন্সফাৰ কৰিব মহাৰাষ্ট্ৰৰ পৰা বুলি কোৱা হৈছে তো আশছোঁ আপুনি নিশ্চয় বুজি পাইছে এইবাৰ যিকেইটা বিষয়বস্তু ইয়াতে উল্লেখ কৰাইছে সেইসমূহ কিন্তু আপোনালোকে কমপ্লিট কৰিব লাগিব আপোনালোকৰ ইউ আই চি আপোনালোকৰ বেংক একাউণ্টতে আধাৰ কাৰ্ড লিংক কৰক লগতে আপোনাৰ যিটো নেকি আধাৰ চেডিং হৈ আছেনে নাই আপোনালোকে এই বিষয়বস্তুসমূহ এবাৰ চ'ক কৰি ল'ব যদি আপোনালোকে নিজে কৰিব নোৱাৰে তেনেক্ষেত্ৰত কিন্তু আপোনালোকৰ ওচৰে পাজৰ থকা চি চি চেণ্টাৰত যায় আপোনালোকে সেয়েহে এবাৰ চেক কৰাই ল'ব আশা কৰিছোঁ আপুনি নিশ্চয় জানিব পাৰিলে যে আপোনালোকে কোনসমূহ কাম কৰিব লাগিব বা কি কি কাম আপোনালোকে কৰি ৰাখিলে আপোনালোকে ৰেগুলাৰ টকাখিনি লাভ কৰিব এতিয়া চাওক যদি আপোনালোকৰ এনেকুৱা কোনো ধৰণৰ সমস্যাও হোৱা নাই যেনেকুৱা নহয় কি আপোনাৰ এপটোৱে যিটো নেকি হৈ আছে সেইটো যদি ক্লিয়াৰ আছে বা অ'কে আছে বা আপোনালোকৰ বেংক একাউণ্টতে আধাৰ লিংক হৈ আছে বা আধাৰ চেডিং হৈ আছে ই কে আই চি কমপ্লেট আছে বা লেণ্ড শ্বেডিং কমপ্লেট আছে এই গোটেইকেইটা বিষয়বস্তু যদি আপোনালোকৰ সকলো অ'কে আছে ঠিক হৈ আছে তেনেক্ষেত্ৰত আপুনি একো কৰিব নালাগে যদি আপোনালোকৰ প্ৰব্লেম আছে আপোনাৰ যিটো প্ৰব্লেম আছে আপুনি সেইটো জাষ্ট সঠিক কৰি ল'ব বা ঠিক কৰিব এতিয়া আপুনি এইসমূহ ঠিক কেনেকৈ কৰিব আপুনি নিজে কৰিবলৈ গ'লে অলপ প্ৰব্লেম হ'ব মই আপোনালোকক দেখুৱাই দিব পাৰিলোহেঁতেন কিন্তু আপোনালোকে অতি সহজতে কৰিবলৈ কি কৰিব আপোনালোকৰ ওচৰে পাঁজৰে বহুত কিন্তু আপোনালোকে চি চি চেণ্টাৰ দেখিবলৈ পাব আপোনালোকে কি কৰিব সেই চি চি চেণ্টাৰসমূহসমূহত যাব আৰু আপোনালোকে চি চি চেণ্টাৰ যায় অতি সহজতে কিন্তু আপোনাৰ যিটো প্ৰব্লেম হৈছে সেইটো ঠিক কৰি ল'ব পাৰিব আৰু আপোনাৰ পৰা মেক্সিমাম চাৰ্জ ল'ব পাৰিব এশ টকা পঞ্চাছ টকাই ল'ব লাগে কিন্তু মেক্সিমাম এশ টকা ল'ব পাৰিব এশ টকা লোৱাৰ ৰোল নাই তথাপিও এশ টকাৰ ওপৰত কোনেও আপোনাৰ পৰা চাৰ্জ ল'ব নোৱাৰে এই কামসমূহ আপোনাৰ ভৰ্তি কৰি লোৱাৰ বাবে ইয়াৰ পিছতো যদি নহয় তেনেক্ষেত্ৰত কিন্তু আপোনালোকে কি কৰিব লাগিব আপোনালোকৰ এগ্ৰিকালচাৰ অফিচত আপুনি এবাৰ ভিজিট কৰিব লাগিব তেতিয়া আপোনালোকৰ হাণ্ড্ৰেড পাৰ্চেণ্ট প্ৰব্লেমসমূহ ছ'লভ হ'ব আৰু আপুনি আগলৈ যিসমূহ নেকি কিস্তি আহিব বা পি এম কিষণৰ টকা আহিব সেইসমূহ কিন্তু ৰেগুলাৰলি লাভ কৰি থাকিব ত আশা কৰিছোঁ আপুনি নিশ্চয় বিষয়বস্তু মোৰ বুজি পাইছে যদি বুজি পাইছে আৰু ভিতৰত নিশ্চয় লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাৰ হৈ নাযাব